আজি কাজলক লগ পালো লখিমপুৰত আহি, বহুত বেছি ভাল লাগিলে। আৰু কাজল ব্লগ বনাই চাগে ন, ব্লগ বনাই আৰু সো সকলোৱে চাব, আশীৰ্বাদ কৰিব তেওঁৰ চেনেলটো, সেইটোৱে কামনা কৰিছোঁ। আৰু লখিমপুৰত আহি বহুত বেছি ভাল লাগিলে, আৰু লগ পালে, মোক দেখিলে, মাতিলে, সো ভাল লাগিলে বাৰু। থেংক ইউ সো মাছ, অ'কে থেংক ইউ।